নমস্কার বন্ধু বান্ধবী সকল, আশা করো আপনার সবাই ভালে আছে নহয়। তো তিন চারিদিন হল এক মানে বরষুণ দিয়াই আছে। এই বরষুণ দিয়ার বাবদ কাম করে খাওয়া মানুষবিলাকর কিমান ক্ষতি হয়েছে। তো ময়ে এজন কাম করে খাওয়া মানুষ, মোরও বহুত ক্ষতি হয়েছে। তিন চারিদিন কাম করবা নাই। তো এই ছালীটি যদি দেখিছে একদম মানে ঘরের কাকতে মাছ মারি আছে, ইমান পানি হয়েছে ইয়া চাকসুন। তো পানি মানে বহুত বহুত হয়েছে ইয়া পিনে, পিছপানো ঘর আছে এপিনে চাব পারে। তো গোটে পানি হয়ে গেছে ইয়া চাও। তো পানিতে গোটে মানে গোটাই তল গেছে ইয়া চাব পারে। তো এইয়া সরু ভন্টিটো ঘরতে একদম ঘরের কাকতে মাছ মারি আছে। তো দানি দিছ অলমান। তো ইয়া চাও, ঘরের কাকতে মাছ মারি আছে। তো মাছও পাইছে কেইটামান। তো ইয়া তো আমার মানে একদম মানে বরষুণত থাকি মানে পরিবেশ একদম বেয়া হয়ে গেছে। তো পূজা আছেতো, বরষুণ অলপমান আসবই। তো ইয়া মানে পানি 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 কেবল পানি ইয়া চাওক। তো ইয়াতো গোটাই তলে গেছি ইয়া পানির চাওক। তো এইপিনে ঘর আছে, এইপিনে গোটাই তল গেছি ইয়া চাওক। তো মাছ মারিব পারা ধুনিয়া হয়েছে, আর জাল লাইন লাগি গৈছে। তো এইপিনে আছিল দমকল। তো এইপিনে দমকলটো চাওক, গোটাই পানিতে তল গেছি। দানি দি জালখান। তো এই ছোৱালীটো জালখান দানি দিব চাবিছিল। তো ইয়া দানিছে, দানি দি এতেও মাছ পোৱা নাই। তো এইটো বাল্টিং, বাল্টিংটো আপোনালোকে দেখিছে, এই বাল্টিংটোত মানে মাছ ৰাখিছে, মাছ আছে নে নাই। তো আপোনালোকক অকণমান বেগকমেৰে কৰি মাছটো দেখুৱাই। তো এয়া বন্ধুসকল চাওক, মানে ঘৰৰ কাষতে এইবিলাক মাছ পাইছে। তো আপোনালোকে চাব পাৰে ইয়া চাওক। তো মানে একদম মানে ঘৰৰ মানে কাঠিতে পাইছে বুলি ধৰক এয়া। তো এয়া চাওক। তো এইপিনে ছোৱালীটো মাছটো মাৰি আছে ইয়া। তো সিহঁতে মানে গোটাই তল দিছে আৰু। এই এইটো ল'ৰাটো আছে, ল'ৰাটো ভিতৰি আছে, বাহিৰ তলব পৰা নাই পানীত থাকি। এয়া পানী পানী কেৱল পানী ইয়া চাওক। তো এইখন এই গাঁওখন হৈছে 2 নম্বৰ জামবাৰী। তো ইহঁতে মানে হয় বহুত কেইঘৰে তল গৈছে ইয়া চাব পাৰে। তো কেৱল পানীতে তল গৈছে মানুহ ইয়া। তো আৰু যদি একদিন মানে বৰষুণ আহে গোটাই তল যাব ইয়া চাওক। তো সেই ল'ৰাটো ঘৰৰ ভিতৰত পলিব পৰা নাই ইয়া। মুৰ্গী চাওক, মুৰ্গী মানে ঘৰৰ কাষৰ পৰা যাব পৰা নাই, ৰাস্তা নাই। এয়া ৰাস্তালৈকে পানী ইয়া চাব পাৰে। তো আপোনালোকক অকণমান আমাৰ চকুত যাই দেখুৱাই আছোঁ। এয়া বন্ধুসকল বৰষুণ বতৰৰ কাৰণে দোকানী দুখত বহি আছে। তো আপোনাৰ আপোনাৰ চেল কেনে হৈ আছে বৰষুণ বতৰত? চেল ভাল নহয়। তো বৰষুণ বতৰত বেছি চেল হ'ব লাগে, চেল বেছি হোৱা নাই নাই। দোকানত চেল বেছি হোৱা নাই, ইয়াত চাব পৰা মানুহ বেছি নাই। তো বন্ধুসকল ইপিনে বহুত ঠাণ্ডা আছে ইয়াত, মানে ঠাণ্ডা ঠাণ্ডা কেৱল ঠাণ্ডা আছে। তো ঠাণ্ডাৰ দিনত আপোনালোকে আহক এখেতৰ দোকানত আৰু ঠাণ্ডা খাই যাওক। জামবাৰী চকৰ মানে দোকানী অলপমান লাজ কৰে, ইয়াত চব মিঠাই চিঠাই পাই যাব ইয়াত চাব পাৰে। তো ইয়াত মানে যিমান ধরনের মিঠা লাগে আছে, দোকানীতো অলপমান লাজ করে, আমার হাইকোর্ট দিয়া এই দোকানীতো অলপমান লাজ করে। এইপিনে বহা ব্যবস্থা বহুত আছে। তো এইপিনে বহি পেলে চা খাব পারি, এইপিনে মিঠাই চিঠাই গোটাই আছে হয় না। তো বন্ধুসকল আমাৰ গাঁৱৰ মানে এই ডাঙৰ দোকান, এইখন গেলামাল দোকান। তো ইয়াত চব বস্তু পোৱা যায়, এইপিনে চাব পাৰে। তো এই আছে এখেত দোকানী। তো অলপমান আপোনাৰ দোকানৰ চেল এতিয়া কেনে? এই বৰষুণ দি আছে ভাল নহয় না, সিমানবিলাক দোকানৰ চেল ভাল নহয়। তো আপোনালোকে যোনে যোনে এই এইপিনে চৰপা খেতি দেখি চাই আছে, তো এইপিনে সেইফালে চাব। তো এইপিনে বহুত বস্তু পাব, ইয়াত পাই যাব। তোনাৰ টেনশ্যন নাই, বৰষুণ দিলেও দোকান খোলাই থাকে। তো ইয়াত মানে চবখিনি বস্তু পাই যাব। এইখন দোকানৰ পৰা মই বস্তু খাওঁ, আৰু বাকী দিবা নহ'লে কেতিয়াবা গালি পাৰে সেইটো বেলেগ কথা। তো এইখন দোকানৰ পৰা চব বস্তু, আলু পিঁয়াজ চব খাওঁ। তো ইয়াতে আছে এইপিনে, তো এইখন দোকানখন। তো এইপিনৰ পৰা চাব আপোনালোকে, এইপিনৰ পৰা গোটাই মানে এই পাক্কা ৰাস্তা আছে। তো আপোনালোকে ক'ত বকা খুচিব নালাগে, তো ইয়াত আহি যাব ডাইৰেক্ট। এইপিনলৈকে একদম পাকা কৰাই আছে। তো আৰু আপোনালোকে এইখন দোকানত চিলিণ্ডাৰো পাই যাব, ইয়াত চিলিণ্ডাৰ আছে, ইয়াত চাব পাৰে। তো আপোনালোকৰ ঘৰৰ পৰা এটা চিলিণ্ডাৰ আহি যাব, পইচাটো দি যাব, ইয়াৰ পৰা এটা চিলিণ্ডাৰ লৈ যাব, কোনো টেনশ্যন নাই। তো বন্ধুসকল আমাৰ ইয়াতে আৰু এখন পাণ দোকান আছে, বিখ্যাত পাণ দোকান, এইখন চাব পাৰে। তো ইয়াৰ মানে অনাৰজন হৈছে এইজন দোকানীজন। তো আপোনাৰ দোকানৰ চেল পাতি কেনে দাদা? বৰষুণ পাতিৰ কাৰণে মানুহবিলাক কামাই নাই, চেল পাতি কম। এয়া তামোল চিকিৰে যি লাগে আপোনালোকে, বেয়া বস্তু নাপাব, ভাল বস্তু পাব দিয়কচোন। তো যি লাগে বুলি ক'লে আৰু বেয়া দেখি। তো এইপিনে আছে, তো দোকানখন বহুতখিনি ডাঙৰে। এইপিনে আপোনালোকৰ ঠাণ্ডা পৰিছে দিয়কচোন, এতিয়া মানে এইটো ফ্ৰিজটোত সিমান মাল নাই ইয়াত চাব পাৰে। তো এতিয়া মানে ঠাণ্ডা পৰি গ'লতো, তো গৰমৰ দিনত বহু আছিলে। তো গৰমৰ দিন পৰিলে আপোনালোকে ঠাণ্ডা দিনতো খাব পাৰিব, এতিয়াও বৰ্তমান আছে। তো বন্ধুসকল আপোনালোকে ভাবিব পাৰে ইহঁতে মাছ মাংস নাখায় নেকি, এয়া চাওক। তো এইপিনে আছে মাংস, তো গধূলিলৈকে মাছ মাংস এভেলেবেল পাই যাওঁ। এয়া ব্ৰইলাৰ মাংস আছে, আপোনালোকে চাওক। মাছ মাংস আমাৰ ইয়াৰ মানুহ মানে বহুত খায়, এয়া চাওক। মানে দোকান বহুত খোলা নাই। তো
দোকান তো মোক বিরাট ভাল পায়, মই বাকিও দিব আছো, আজি কলি বাকি দিব পারা নাই দুই মাহত। তো বেয়া পাইছা নাকি? তো নিশ্চয় মই অসুবিধা আছে, তোমাক দিন তুমি বেয়া পাইছা নাকি? এম বেয়া পাওয়া নাই এয়া সব। তো মই সেনেকুৱা নহয়, ইমান পইচাৰ অসুবিধা সেইকাৰণে দিয়া নাই। তো এয়া তো আপোনালোকে যদি ইয়াত আহে, ইয়াৰ পৰা ইলেক্ট্ৰিকৰ বস্তু লৈ আপোনালোকে ল'ব পাৰিব। আপোনালোকে ভাল কৰিলেও ভাল কৰিব পাৰিব। ইয়াত চাওক, তো এইটো বাহিৰৰ পৰা লৈ আহিছে মেকানিক, তো আপোনালোকে ইয়াত চব বস্তু ভাল কৰিব পাৰিব। মোবাইল চোবাইল ইয়াত চব ভাল হ'ব, আৰু কম্পিউটাৰ আছে, এইবিলাক কৈ দিছোঁ কি কি আছে। আপোনালোকে যদি এই ভিডিঅ'টো চাই ইয়াৰ পৰা কোনোবা আহে, তো অলপ ডিস্কাউণ্ট হৈ যাব। তো আপোনালোকে চাব পাৰে ইয়াত, তো মোবাইল চোবাইল ইয়াত ভাল কৰিব লাগিলে আপোনালোকে আহিব, কম্পিউটাৰ কিবা কিবা কৰিব লাগিলে আহিব। তো আপোনালোকক অকণমান দূৰৰ পৰা দেখুৱাই আছো। তো আপোনালোকে ইয়াত চাব পাৰে, এই পোষ্টাৰখন চাই লওক, ইয়াত যি যি মানে লেখাই আছে, তো আপোনালোকে ইয়াত চব কৰিব পাৰিব। ইয়াত চাওক, চব্জি চাব পাৰে, ইয়াত বৰষুণ বতৰত চব্জি লৈ আহিছে। আপুনি ভিজি ভিজি আহিলে নেকি বৰষুণ বতৰৰ পৰা চব্জি লৈ? দে চাওক কিমান কষ্ট কৰি চব্জি আনিছে। তো আপোনালোকে দুইটাকে দাম বেছি দিলে পৰা যায় হয়নে? এই ভুল চাওক, ভুল ফালি দেখাইছে। আপোনালোকে গধূলি আহিব জামবাৰী চকত, আৰু ইয়াৰ পৰা লৈ যাব। এয়া চাওক, তো বৰষুণত ভিজি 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 লৈ আহিলে, তো আপোনালোকে গমেই পাইছে তিনি চাৰিদিনমান বৰষুণ হ'লে, এয়া বৰষুণত ভিজি ভিজি এতিয়াই মাল লৈ আহিলে, এতিয়া দীপৰ হৈছে, তো এতিয়া মাল লৈ আহিছে বেলাভেটি বিকিব। এয়া চাওক গোটাই ভিজি আহিছে, কিমান কষ্ট কৰিছে। তো আপোনালোকে দুইটাকা দুইটাকা বেছি দিলেও একো কথা নাই, ফ্ৰেছ ফ্ৰেছ মাল পাই যাব। দোকানত আপোনালোকে বৰষুণ বতৰত চেলবা দিয়ে কেনে? কিয় বৰষুণ দিছে, মানুহবিলাকে চাহ খাব লাগে, তো চাহ নাখায়। ইয়াৰ চাহ কিমান বনাই দিও দিছিল লোকেল গাখীৰ, হা? তো এয়া এই আটা চাওক ৰেডি কৰি থৈ দিছে, ইয়াত মানে মালপ বনাব। এয়া চাওক দোকানখন, তো সেইপিনে ঠাণ্ডা পাব, এইপিনে গৰম পাব, যি লাগে আপোনালোকে খাব পাৰিব। এয়া তো ইয়াত বহা ব্যৱস্থাও আছে, এয়া দোকানীজন, হা? ইয়াত সুবিধা নাপাবি, ইয়াৰ পিনে মালপ পাবি বেলাভাটি, আৰু লোকেল গাখীৰৰ চাহ পাবি। এয়া তো বন্ধুসকলে এইটো যি চাই আছে, এইটো মোৰ বন্ধুৰ ঘৰ। তো এই বন্ধুটো মোৰ গোটেই মানে পানীতে তল গৈছে। তো ইয়াত এটা কালভৰ আছিলে, কালভৰটো মাৰা গৈছে। তো কোনোবাই যদি চৰকাৰৰ মানুহ চাই আছে, তো এই মোৰ বন্ধুটো সহায় কৰিব, বহুত অসুবিধাত আছে। তো আজিলৈ এৰিছোঁ বন্ধুসকল, বা